শীতদিন আরম্ভ হৈগলানি সেতিপাই দেশৰ বিভিন্ন স্থানৰে তুষারপাত পৰিলানি আৰু এই তুষারপাতৰে দেশৰ দুজন প্ৰমুখ চৰ্চিত মুখ্যমন্ত্ৰী ৰাস্তাৰে ফসি যাইতিবা জনা পৰিছি প্ৰবল তুষারপাত যোগু উত্তৰ প্ৰদেশ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ এবং উত্তৰাখণ্ড মুখ্যমন্ত্ৰী ত্ৰিবেন্দ্ৰ সিং ৰাৱত কেদারনাথ ৰাস্তাৰে ফসি ৰহিছন্তি পাগ ভাল হোৱা পৰে উভয় বদ্ৰীনাথ ধামক গস্ত কৰিবে বুলি সূচনা মিলিছি সূচনা অনুসাৰে যোগী আদিত্যনাথ ও ত্ৰিবেন্দ্ৰ ৰাৱত গতকালি কেদারনাথ ধামৰে পহঞ্চিছিল সেটাৰ উভয় আজি কেদারনাথ যাত্ৰা সময়ৰে তুষারপাত হৈছিল পুলিচ অধীক্ষক নবনীত সিং ভুল্লার কৈছন্তি কি খৰাপ পাগ যোগু উভয় কেদারনাথৰে ৰহিছন্তি পাগ ভাল হোৱা পৰে যাই বদ্ৰীনাথ ধাম গস্ত কৰিবে আইন অনুসাৰে আজি সকালে ভাইদুজ পৰে কেদারনাথ ধামৰে প্ৰবল তুষারপাত হৈছিল ফলৰে কেদারনাথক প্ৰৱেশ কবাট বন্ধ ৰহিছে এই গস্ত কাৰ্যক্ৰমৰে যোগী আদিত্যনাথ ও ত্ৰিবেন্দ্ৰ সিং ৰাৱতক সমেত কেবিনেট মন্ত্ৰী মদন কৌশিক আৰু মন্ত্ৰী ধন সিং ৰাৱত উপস্থিত ৰহিছন্তি ব্যুৰো ৰিপৰ্ট কোণাৰ্ক নিউজ।